মন্ত্ৰী পীযুষ হাজৰিকাই গৌৰৱ গগৈ ৰাজনীতিত যদি জিকে মই মন্ত্ৰী ত্যাগ কৰি দিম মই পদৰ ত্যাগ কৰিম এতিয়া সেইটো কথাটো ৰাখিব পাৰিবনে এতিয়া এইটো কথাটো আমাৰ কথা নহয় ৰাইজৰ কথা তো এইটো কথাটো আপুনি ৰাখক এতিয়া আপোনালোকক প্ৰশ্ন কৰিছে এতিয়া আমি প্ৰশ্ন কৰিছোঁ আপুনি যেতিয়া নেকি গৌৰৱ গগৈ জিকিব নিৰ্বাচনত জিকিব তেতিয়া আমি পদত্যাগ কৰি দিম আপুনি এতিয়া পদত্যাগ কৰক কিয় পদত্যাগ কৰা নাই আপোনাৰ দম আছে যদি পদত্যাগ কৰক যিহেতু নেকি যিটো নেকি বিধায়ক ৰূপজ্যোতি কৰ্মীয়েও কৈছিলে মই যদি গৌৰৱ গগৈয়ো যদি জিকে গৌৰৱ গগৈ যদি জিকে মই কেঙা আঙুলি দি লিখি দিম এতিয়া লিখক এতিয়া লিখক কেঙাঙুলি দি গৌৰৱ গগৈ হিৰ' বুলি আপোনাৰ দম আছে যদি লিখক আপোনালোকে যি প্ৰেছৰ মিডিয়াৰ আগত এনে উদ্ভান দালি উল্টা পুল্টা মন্তব্য দি এতিয়া এনেকুৱা কথা যে কৈছে এতিয়া কৰক সেইবিলাক কাম এতিয়া কেলৈ কৰিব পৰা নাই যদি দম আছে যদি এনে উদ্ভান দালি এনে ফটো আমি কথাবিলাক কিয় কয় আপোনালোকে প্ৰেজৰ আগত যিটো নেকি আপোনালোকে এনেকুৱা প্ৰেজৰ আগত এনেকুৱা মন্তব্য কৰে আপোনালোকে এনেকুৱা কি ফটো আমি মন্তব্য কৰে যিটো নেকি ৰূপজ্যোতি কৰ্মীয়ে কেঙা আঙুলি দি নীল বুলি দিম বুলি কৈছে এতিয়া লিখকচোন এতিয়া দম আছে যদি এতিয়া আপোনালোকে অকণো ডিমাক নাইনে অকণো অক ভাবি নাচায়নে আপোনালোকে কিবা নহয় কিবা ন কাৰণত এনেকুৱা কথাবিলাক আমি মন্তব্য পেজৰ আগত কৈছোঁ এইটো যদি কিবা নহয় কিবা কাৰণত উল্টা হৈ হ'ব লাগিল ৰাইজে কেনেকুৱা ধৰিব তো আপোনালোকে প্ৰশ্ন কৰক এতিয়া এতিয়া পিযু হাজৰিকাই এতিয়া প্ৰশ্ন আপোনাক কৰি আছে আপুনি পদত্যাগ কৰক এতিয়া যিটো নেকি আৰু এতিয়া ৰূপজ্যোতি কৰ্মী এতিয়া আপুনি এতিয়া লিখক এতিয়া গৌৰৱ গগৈ হিৰ' বুলি হা আপুনি এইটো কেঙা আঙুলিত নীল বুলি লিখি দিম বুলি কৈছে হা কথাবিলাক যে কয় এইবিলাক ফটো আমি কথা হত এতিয়া ৰূপজ্যোতি কৰ্মীয়ে সেইবিলাক প্ৰশ্ন আপোনালোকে এই এইটো যিটো নেকি কেঙা আঙুলি দিয়া আপুনি লিখি দিম বুলি কৈছিলে এতিয়া সেইকেইটা লিখিব পাৰিবনে আৰু পি যু হাজৰিকাইটোতো আপুনিটোতো পদত্যাগ কৰিম বুলি কৈছিলে পদত্যাগ কৰক আপোনাৰ পদত্যাগ কৰিব পাৰিব নেকি আপোনালোকে জীৱনত বোলে ৰাজনীতিয়ে নেখিলোঁ বোলো গৌৰৱ গগৈ ডাঙৰে যদি জিকে যিহেতু নেকি আপোনালোকে গম পাইছেই এতিয়া ৰাইজ বহুত চালাক হৈ গৈছে বহুত শিক্ষিত হৈ গৈছে বহুত পঢ়া লিখা হৈ গৈছে তো মেইন কথাটো সেইটোৱেই এতিয়া প্ৰমাণ দিছে যে ৰাইজে এতিয়া মন্ত্ৰী এম এল এবিলাক কি কি বুলি ভাবিছিলে বিজেপিৰ ত যিবিলাক আঁচনি দি আছোঁ সেইবিলাক আঁচনি লোভত পৰি আমাক ভোট দিব বুলি বা ইমান দম্ভালি মাৰি কথা কৈছিলে কিন্তু এতিয়া চব গ'ল চব শেষ ৰূপজ্যোতি কৰ্মীৰ এটাই ভুল তেওঁৰ ভুলবিলাক স্বীকাৰ কৰক এতিয়া ৰূপজ্যোতি তাৰপিছত পিয়ুজু হাজৰিকাৰ যিটো নেকি ইমান দমভালি মাৰি কথা কৈছিলে সেইবিলাক এতিয়া দ দমবিলাক বহুত ডাঙৰ ডাঙৰ ভুল আছে সেইবিলাক ভুলবিলাক গলটি স্বীকাৰ কৰক এতিয়া এতিয়া আপোনালোকে দেখিছে নহয় ধুবুৰী লোকসভা সমষ্টি আৰু যোৰহাট লোকসভা সমষ্টিত এতিয়া ৰাইজে প্ৰমাণ কৰি দেখুৱাইছে আপোনালোকে দেখ দেখ দেখি আছে ছ'চিয়েল মিডিয়াত আপোনালোকে দেখিছেই যিহেতু নেকি ধুবুৰী লোকসভা সমষ্টি আৰু যোৰহাট লোকসভা সমষ্টিত কেনেকুৱা কিমান ধুনীয়াকৈ জিকিছে কিমান ধুনীয়াকৈ জিকিলে তো ৰাইজ চালাখ হৈ গৈছে এতিয়া ছ'চিয়েল মিডিয়াৰ যুগ এতিয়া ডিজিটেল যুগ এনেকুৱা নহয় যে আপোনালোকে মুখত যিটো বকি দিম সেইটো চব কাম হৈ যাব আৰু যিবিলাক আঁচনি দি আছে আপোনাৰ সেই আঁচনিৰ মতে আমাৰ কাম হ'ব একো নহয় গম পাইছেনে চব জিৰ' হ'ব আপোনালোকৰ এতিয়া আপোনালোকে দেখিছে নহয় গৌৰৱ গগৈ যোৰহাট লোকসভা সমষ্টিৰ ইমান সৰহ ভোটত জিকিলে গৌৰৱ গগৈ এতিয়া বিজেপিৰ এতিয়া মূৰৰ কামোৰণি হৈ গৈছে বিজেপিৰ এতিয়া পূৰা বিজে পি ধংস খতম এতিয়া আপোনালোকে গম পাইছে যিহেতু নেকি কংগ্ৰেছৰ আমাৰ মামাই আমাৰ মামাইতো চিধা কৈ দিছিলে চবচে ভোটত জিকিম বুলি কৈছিলে যোৰহাটত কিন্তু কংগ্ৰেছৰ সকলো ব্যক্তিক মামাই জানে সকলো ব্যক্তিক হাত কৰি ল'ব পাৰিব কিন্তু এজন ব্যক্তিক হাত কৰি ল'ব নোৱাৰে অসমত মামাই অলৰেডি গম পায় যিহেতু নেকি গৌৰৱ গগৈ ডাঙৰীয়া তো আপোনালোকে গম পাইছে এতিয়া বহুত বেয়াকৈ হাৰি গ'ল এতিয়া পূৰা মোৰ কামৰণি হৈ গৈছিলে আৰু মোৰ কামৰণি হৈ আছে এই গৌৰৱ গগৈৰ কাৰণে তো মেইন কথাটো সেইটোৱেই আপোনালোকে যদি বিজেপিয়ে যদি ভাল কাম কৰা হ'লে এনেকুৱাটোতো কেতিয়াও নহ'লে হয় গম পাইছে নহয় ভোটটো চবে নিজে নিজে আপোনালোকক দিয়ে গম পালে তো মেইন কথাটো সেইটো ছ'চিয়েল মিডিয়াত যুগ বিজেপিয়ে ভাল কাম কৰিলে ভাল নাম পাব ভাল ভোট পাব ভাল ভোটত জিকিব আপোনালোকে বেয়া কাম কৰিলে এনেকুৱাই ফল লাভ কৰিব তো মেইন কথাটো সেইটো আৰু ইমান দম্ভালি মাৰি কথাকৈ লাভ নাই তো মেইন কথাটো এইটো এতিয়া ছ'চিয়েল মিডিয়াৰ যুগ মেইন কথাটো সেইটো সকলোৰে হাতত মোবাইল আছে এটা দুটা সকলোৱে জানে এতিয়া কি চলি আছে বৰ্তমান কাক কি ভোট দিব লাগে তো মেইন কথাটো সেইটো তো মোৰ ভিতৰতো আছিলে ইমানেই তো মোৰ ভিতৰত যদি চাই ভাল পালে যদি প্লিজ লাইক ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰি জন তো ঠিক আছে তই বাই বাই নতুন এটা ভিডিঅ' লৈ আপোনালোকলৈ লগ পাম ভাই